আমি ক্লাস 8 পেজ নাম্বার 41 থকা অনুশীলনী 2.2 14 নম্বৰ কোৱেশ্চনটো আমি আলোচনা কৰিম। সোৱা কি দিয়া আছে, এটা সংখ্যাৰ 5 ভাগৰ 4 অংশ সংখ্যাটোৰ 3 ভাগৰ 2 অংশতকৈ 6 বেছি, সংখ্যাটো কি? সো এটা সংখ্যাৰ বুলি কৈছে, মানে আমাক সংখ্যাটো দিয়াই নাই, গতিকে আমি সংখ্যাটো ধৰি লম x বা y বা z যিকোনো, ঠিক আছে। তো সেই x ৰ আমাৰ 5 ভাগৰ 4 অংশ বুলি কৈছে, x ৰ 5 ভাগৰ 4 অংশ x ৰ 3 ভাগৰ 2 অংশতকৈ 6 বেছি। আমি কৰি চাও এটো। সো আমি ধৰি ললো যেহেতু আমাক সংখ্যাটো দিয়াই নাই যে সংখ্যাটো আমাৰ x, গতিকে প্ৰশ্নমতে আমাৰ কি হ'ব যে সংখ্যাটোৰ 5 ভাগৰ 4 অংশ, যদি সংখ্যাটো x হয় গতিকে আমাৰ কি হ'ব x ৰ 5 ভাগৰ 4 অংশ সমান আমাক দিয়া আছে যে সংখ্যাটোৰ 3 ভাগৰ 2 অংশতকৈ 6 বেছি। সংখ্যাটোৰ মানে কি x ৰ 3 ভাগৰ 2 অংশতকৈ 6 বেছি, বেছি মানে কি যোগ, কম হলে আমাৰ বিয়োগ হল হয়, যেহেতু বেছি বুলি কৈছে গতিকে যোগ 6। এতিয়া আমি সমাধান কৰিম। সো x ৰ মানে আমি কি বুজিম যে পূৰণ হৈ আছে x টো এই ভগ্নাংশটোৰ লগত, x পূৰণ 5 ভাগৰ 4। আকৌ ইয়াতে x ৰ 3 ভাগৰ 2 মানে কি x পূৰণ 3 ভাগৰ 2 যোগ 6। এতিয়া চোৱা তলত কি আছে আমাৰ 5, আমি 5 লিখিলো। তাৰ পিছত আমি কি কৰিম, এই 4 আৰু x টো আমি কি কৰি দিম, আমি কৰি দিম পূৰণ 4x। তাৰ পিছত চোৱা ইয়াতে কি হ'ব 3 আছে, 3 দিলো, আৰু এই 2 আৰু x টো আমি কৰি দিম পূৰণ 2x যোগ 6। এতিয়া চোৱা এতিয়া আমি কি কৰিম, এইখিনিতো আমাৰ একেই থাকিল, এইখিনি কৰি চাও, হৰটো আছে 3 লিখিলো। এতিয়া লবটো কি আছে চোৱা 2x আছে, 2x এটা যোগ আছে, যোগ দিলো, আৰু এই 6 আৰু 3 টো আমি পূৰণ কৰিম, 6 3 গুণ 18, ঠিক আছে। এতিয়া চোৱা এতিয়া আমি বজ্ৰ পূৰণ কৰিম, এনেকৈ বজ্ৰ পূৰণ কৰিম, 3 ৰ লগত 4x পূৰণ আৰু 5 ৰ লগত 2x plus 18, এইটো আমাৰ পূৰণ। সো 4x into 3 is equal to 5 into 2x plus 18। এতিয়া আমি 4 3 গুণ কিমান 12, গতিকে কি হল আমাৰ 12x। আৰু এইখিনি চোৱা আমাৰ যেহেতু ব্ৰেকেটৰ ভিতৰত আছে, তাৰ মানে কি এই 5 সংখ্যাটোৰে এই দুটা সংখ্যাকে কি হৈ আছে পূৰণ হৈ আছে, গতিকে চোৱা 5 2 10, গতিকে 10x plus 18 5 গুণ 90। এতিয়া আমি x খিনি আমি এটা সাইডে লৈ লম। তো ইয়াতে আমাৰ 12x আছিলে আৰু সমান চিনডালৰ সো সাইডে আমাৰ 10x আছিলে। আমি এই 10x টো আমি কি কৰিম, সমান চিনডালৰ বাও সাইডে আমি লৈ আহিম, লৈ আহিলে কি হৈ যাব মাইনাস হৈ যাব, কাৰণ ইয়াতে একো নাই মানে প্লাস এটা আছে, গতিকে কি হ'ব আমাৰ মাইনাস হৈ গল 12x minus 10x is equal to ইয়াতে কি ৰল আমাৰ 90। এতিয়া 12টা x ৰ পৰা 10টা x যদি আমি বিয়োগ কৰো, আমাৰ কি থাকিব 2টা x twice x, আৰু ইয়াতে আমাৰ থাকিল 90। এতিয়া আমি যেহেতু x ৰ মান উলিয়াব লাগে, x টো আমি ইয়াতে ৰাখি আমি যেটো 2 আছে এই 2 টো x ৰ লগত পূৰণ হৈ আছে নহয়, এই 2 টো আমি এই সমান চিনডালৰ সো সাইডে মানে 90 ৰ লগত আমি লৈ আহিম, লৈ আহিলে কি হ'ব আমাৰ হৰণ হৈ যাব, কাৰণ ইয়াতে পূৰণ হৈ আছিল, হৰণ হৈ গল। চোৱা 90 ক 2 ৰে হৰণ হৈ গল, কিমান পাম এতিয়া 2 ৰে যদি 90 ক হৰণ কৰো কিমান পাম 45 পাম, মানে x ৰ মান কি হ'ব 45। আমি গম পালো যে সংখ্যাটো হ'ব 45। এতিয়া 15 নম্বৰটো চোৱা, এনে এটা পৰিমেয় সংখ্যা উলিওৱা যাক 3 ভাগৰ 4 ৰে পূৰণ কৰি পোৱা পূৰণফলৰ পৰা 5 ভাগৰ 2 বিয়োগ কৰিলে 15 ভাগৰ 8 পাবা। এনেকুৱা এটা পৰিমেয় সংখ্যাৰ কথা কৈছে, গতিকে আমি ধৰি লম যে সংখ্যাটো x। গতিকে আমাক কি কৈছে যে সেই সংখ্যাটো কিহেৰে পূৰণ কৰিব লাগে 3 ভাগৰ 4 ৰে, তাৰ মানে x ক 3 ভাগৰ 4 ৰে পূৰণ, মানে x পূৰণ 3 ভাগৰ 4। আকৌ আমাক কি দিছে যে পূৰণ কৰি পোৱা পূৰণফলৰ পৰা ইমান বিয়োগ, গতিকে আমাৰ কি হ'ব
minus 2 divided by 5 আৰু আমাক দিয়া আছে যে বিয়োগ কৰিলে আমি বিয়োগ ফলটো অমুকটো পাম এইটো পাম গতিকে কি হ'ব is equal to 8 divided by 15 এটো কৰি চাও আমি তো আমাক যেহেতু সংখ্যাটো দিয়াই নাছিলে আমি সংখ্যাটো x বুলি ধৰি ললো এতিয়া আমাক প্ৰশ্নটো দিয়া আছিল যে সংখ্যাটো 3 ভাগৰ 4 ৰে পূৰণ কৰা গতিকে x পূৰণ 3 ভাগৰ 4 আৰু কৈছিল যে সেই পূৰণ ফলৰ পৰা 5 ভাগৰ 2 বিয়োগ কৰা গতিকে আমি বিয়োগ 5 ভাগৰ 2 প্ৰশ্নটোত আৰু কৈছিল যে এই গুটেইখিনি কৰি তোমালোকে -8 divided by 15 পাবা সেই কাৰণে is equal to -8 divided by 15 লিখিলো এতিয়া সো আমি সমাধান কৰি চাও যে এই সংখ্যাটো কি হ'ব পাৰে আমাৰ এই যেটো x দিয়া আছে x ৰ মানটো আমি কি পাম সো হৰটো কি আছে 3 ইয়াতে আমাৰ 3 এ হল আৰু এই x টো আমাৰ 4 ৰ লগত পূৰণ হ'ব 4x -2 divided by 5 is equal to -8 divided by 15 এতিয়া আমি চাও এই দুটাৰ আমি লসাগু উলিয়াই চাম সো ইয়াতে আমাৰ 15 আছে এই দুটাৰ লসাগু আমাৰ কি হ'ব 15 হ'ব গতিকে আমি লসাগু উলিয়ালো 15 এতিয়া আমি কি কৰিম বজ্ৰ পূৰণ 4x into 5 তাৰ পিছত আছে মাইনাস গতিকে মাইনাস দিলো 3 into 2 সো আৰু এটো তোমাৰ একেই থাকিল এতিয়া 4x into 5 কৰিলে কিমান হ'ব 5 4 গুণ 20 20x minus 3 2 গুণ 6 সো আৰু এইখিনি আমাৰ একেই থাকিল এতিয়া কি কৰিম এই 15 আৰু 15 টো আমাৰ গুছি গল দুটা যেটো একে আছে গতিকে দুটা আমাৰ গুছি গল এতিয়া আমাৰ কি থাকিল 20x - 6 আৰু ইয়াতে থাকিল আমাৰ -8 এতিয়া 20x টো আমি অকলে ৰাখি ললো কাৰণ আমি x ৰ মান উলিয়াম আৰু আমি কি কৰিম এই -6 টো আমি ইকুৱেল চিনডালৰ হু সাইডে মানে 8 ৰ লগত আমি লৈ যাম লৈ গলে কি হ'ব ইয়াতে মাইনাস আছে এইফালে আনিলে আমাৰ প্লাস হৈ যাব সোৱা -8 + 6 ইয়াৰে আমাৰ 20x এ থাকিল তাৰ পিছত প্লাসে মাইনাসে কি মাইনাস গতিকে আমাৰ কি হ'ব -8 + 6 কৰিলে আমি পাম -2 এতিয়া আমি x ৰ মান উলিয়াম সো x টো ইয়াত ৰাখিলো আৰু এই যেটো 20 x ৰ লগত পূৰণ হৈ আছে এই 20 টো আমি এই 2 ৰ লগত লৈ আহিম লৈ আহিলে কি হ'ব হৰণ হৈ যাব কাৰণ ইয়াতে আমাৰ পূৰণ হৈ আছিল হৰণ হৈ গল -2 ৰ লগত -2 ৰ লগত আমাৰ 20 হৰণ হৈ গল হৰণ কৰিলে আমি কি পাম সোৱা 2 ৰে আমি 20 ক কাটি দিব পাৰো কিমান বাৰ 10 বাৰ ওপৰত আমাৰ 1 থাকিল যে কি হ'ব x is equal to -1 divided by 10 এতিয়া সোৱা 16 নম্বৰটো দুখন বাস পৰস্পৰ 575 কিলোমিটাৰ দূৰত্বত থকা দুখন ঠাইৰ পৰা একে সময়তে ইখনে সিখনৰ ফালে যাত্ৰা আৰম্ভ কৰিলে এখন বাছৰ বেগ প্ৰতি ঘণ্টাত 60 কিলোমিটাৰ আৰু আনখন বাছৰ বেগ প্ৰতি ঘণ্টাত 55 কিলোমিটাৰ বাছ দুখনৰ লগ লাগিবলৈ কিমান সময় লাগিব এতিয়া আমি কি কৰিম প্ৰথমে আমি সময়টো x বুলি আমি ধৰি লম ঠিক আছে সময় যদি আমি x বুলি ধৰি লও আৰু যেহেতু আমাক দিয়া আছে যে এখন বাছৰ বেগ ঘণ্টাত 60 কিলোমিটাৰ গতিকে আমি কি লিখিব পাৰিম 60x আৰু আনখনৰ আমি লিখিব পাৰিম 55x তাৰ পিছত আমি কি কৰিম 60x plus 55x is equal to 575 কাৰণ মুঠ দূৰত্ব কিমান আছে আমাৰ 575 আৰু আমাৰ বাছ দুখনৰ কিমান দিয়া আছে ঘণ্টাত বেগ এখনৰ 60 এখনৰ 55 গতিকে আমি দুটা যোগ কৰিম ঠিক আছে তেনেকৈ আমি x ৰ মানটো আমি পাই যাম চাও আমি এইটো কৰি এতিয়া সোৱা নিৰ্ণয় সময় আমি ধৰি ললো x বুলি আৰু আমাক প্ৰশ্নটো দিয়া আছিল যে এখন বাছে অতিক্ৰম কৰে কিমান 60 কিলোমিটাৰ প্ৰতি ঘণ্টাত গতিকে সোৱা প্ৰথম বাছখনে অতিক্ৰম কৰা দূৰত্ব 60x যেহেতু আমি সময়টো x বুলি ধৰিছো সেইকাৰণে 60x আৰু দ্বিতীয় বাছখনে অতিক্ৰম কৰা দূৰত্ব 55x এতিয়া
এইটো মই ব্ৰেকেটত লিখি দিছোঁ ঠিক আছে দূৰত্ব মানে কিমান দ্ৰুতি পূৰণ সময় সেইকাৰণে লিখিছোঁ যিমান দ্ৰুতি আছে 60 তাৰে লগত সময়টো পূৰণ এতিয়া চোৱা প্ৰশ্নমতে আমি কি কৰিম এই দূৰত্ব দুটা আমি যোগ কৰিম ঠিক আছে 60x plus 55x is equal to কিমান দিয়েছিল আমাক মুঠ দূৰত্ব 575 575 এতিয়া চোৱা এই দুটা যোগ কৰিলে আমি কি পাম 115 আৰু এটো তোমাৰ একে থাকিল এতিয়া আমি x ৰ মান উলিয়াম ইয়াতে x লিখিলো আৰু এই যেটো 115 x ৰ লগত পূৰণ হৈ আছিল এইটো আমি 575 ৰ লগত লৈ যাম লৈ গলে কি হ'ব হৰণ হৈ যাব চোৱা হৰণ হৈ গল এতিয়া 115 575 ক হৰণ কৰিলে আমি কিমান পাম 5 পাম এনসাৰটো গতিকে x ৰ মান x মানে কি আছিল সময় আছিল গতিকে সময় হ'ল 5 ঘণ্টা